অভয়ে মিটাৰ পৰীক্ষা নকৰাকৈ আহে অত্যাধিক বিল। বিদ্যুৎ বিভাগৰ গাফিলতিৰ বাবেই অতিৰিক্ত বিদ্যুতৰ মাচুল ভৰিব লগা হৈছে অভয়াপুৰী ৰাইজে। স্থানীয় বাসিন্দাসকলে দিয়া অভিযোগ অনুসৰি মিটাৰ পৰীক্ষা নকৰাকৈ ভৰিব লগা হৈছে বিদ্যুতৰ অতিৰিক্ত মাচুল। অভয়াপুৰী দেওহাটী গাঁৱৰ দৰিদ্ৰ পৰিয়ালে টিভি ফ্ৰিজ নোহোৱাকৈ প্ৰতি মাহে 1500 টকাৰ পৰা 2000 টকালৈ পৰিশোধ কৰিবলগীয়া আছে বিদ্যুতৰ মাচুল। আমি ইমান যন্ত্ৰণা পাই আছো অতদিনে। মই অৱশ্যে ডিপাৰ্টমেণ্টতে কাম কৰা ইলেক্ট্ৰিচিটি বৰ্ডত, এতিয়া মই ৰিটায়াৰমেণ্ট, কিন্তু যিটো মানে বিল আহি আছে এই বিলত মানে আমি কেনেকৈ দিম বা ৰাইজে কেনেকৈ দিব আমি বহুত হাৰাশাস্তি পাই আছো। গতিকে এনেকুৱা যন্ত্ৰণা আমি কেতিয়াও পোৱা নাই আৰু যাতে ভৱিষ্যতে নাপাওঁ মানে এইটোৱে মই কামনা কৰি আছোঁ, যাতে বিলটো কমি যায় সেইটোৰ কাৰণে মোৰ প্ৰাৰ্থনা। এতিয়া মানে যিটো বিল আমি দেখা পালোঁ এতিয়া মানে মাথাই মূৰে কাপালে হাত দিয়াৰ অৱস্থা হৈছে, আমি ক'ৰ পৰা ইমান বিল দিম। গতিকে মই ইলেক্ট্ৰিচিটি বৰ্ডক ধিক্কাৰ দিছোঁ, মানে কি ক'ম আৰু, ক'বলৈ লাজ লগা হৈছে। মই নিজে মানে ভুক্তভোগী আৰু লগতে মোৰ ৰাইজো আছে। মানে মাহত যদি 2000-2500 টকা বিল আহে আমি ক'ৰ পৰা কেনেকৈ দিম বা ৰাইজে কেনেকৈ দিব। শ্ৰীৰাম, মোৰ নাম মৃদুল দাস, আমি বঙাইগাঁও জিলাৰ ৰাষ্ট্ৰীয় বজৰং দলৰ জিলা ছেক্ৰেটাৰী হয়। তাৰমানে আমাৰ আজি অভয়াপুৰী দত্তবাৰাৰ মানে যিটো মানে লাইটৰ বিল আহি আছে ইয়াতে, আৰু অল অভয়াপুৰীৰ পৰা শুনি আছোঁ, পিছত দত্তবাৰাত যোগাযোগ কৰি আমি আহিলোঁ ইয়াতে। মাহত ধৰি লওক কোনোবাৰ মাহত 2000 আহিছে, কোনোবাৰ 2200 টকা আহিছে মাহত, কোনোবাৰ মাহৰ আহিছে 1800-1900 টকা। মানে যিখিনি আমাৰ গৰীব মানুহ আছে, যিখিনি মানুহে আমাৰ ধৰি লওক হাজিৰা কৰি খাই আছে, সেই মানুহখিনি এই বিলখিনি কেনেকৈ দিব এইটো চৰকাৰে অকণমান চাই ল'ব লাগে। আৰু আমাৰ যিটো এইটো মানে আমাৰ ইলেক্ট্ৰিচিটি বোৰ্ডৰ মানে আছে বিভাগ, সেই বিভাগবোৰে এইটো লৈ আলোচনা কৰিব লাগে যে আমাৰ চিম্পল মানুহখিনি যেনেকৈ চলিব লগা হৈছে এই বিলততো এইটো দিব নোৱাৰিব, এনেকুৱা হ'লে আমি লাইটটো কাটি দিব আৰু এইটো এখন ব্যৱস্থা লৈছে। আৰু আজিকালি দেখোন যোনটো মানে হাতত মেচিনটো লৈ আহে, সেই মেচিনাৰী লৈ বিলটো আপুনি এইটো বস্তু লৈ সিহঁতে বিলটো দি আছে, ইটো বস্তু লৈ আগতে চলা নাছিল, এনেকুৱা বিল অহা নাছিল। বিল আহিছিল খুব বেছি 150 টকা, 200 টকা, 300 টকা, বৰ্তমান বিল আহি আছে 1800 টকা, 1900 টকা, 2000 টকা, তাৰপিছত 800 টকা মাহৰ বিল আহি আছে। এনেকুৱা হ'লে আমাৰ চিম্পল মানুহখিনি কেনেকৈ চলিব এইটো লৈ আমাৰ যিটো আমাৰ বিদ্যুতৰ আমাৰ দাদাহঁতে আছে ইহঁতেও গম পায়, যোনে আমাৰ মেইন দায়িত্বত আছে আমাৰ অভয়াপুৰী আমাৰ বঙাইগাঁও জিলাৰ, এইবিলাক বস্তু অলপ চাব লাগে আৰু চাই এইটো দাম কমাব লাগে। আৰু এইটো বস্তু যেনেকৈ সিহঁতে ধৰি লওক যিটো মানে দাম বঢ়াইছে, যিকোনো দাম তোৰ গেছৰ কওক, আমাৰ তোৰ পেট্ৰলৰ, এইবিলাক দাম যেনেকৈ বাঢ়ি আছে, আমাৰ বৰ্তমান এইবাৰ আৰম্ভ কৰিছে বিদ্যুতত, এই বস্তুবিলাক অকণমান চাব লাগে আৰু, এইটোৱে কামনা আৰু। লাইটৰ বিল বুলি নহয়, আজি যিটো আহি আছে যিখন ঘৰত 200-250 টকাৰ বিল আহিব লাগে, সেইখন ঘৰত এতিয়াহে 2000-2500 কেতিয়াবা 2700লৈকে আহে এখন মানুহ। আৰু যিবিলাক মানুহ 3000 মজুৰি কৰি খায় তেওঁলোকৰ কাৰণে যিটো অসম্ভৱ, অসম্ভৱেই নহয়, তাৰ ওপৰত কথা হৈছে কি, এনেকুৱা খেলি মেলি কিয়, এক মাহত যদি এজন মানুহৰ বিল আহে 250 টকা, নেক্সট বাৰ নেক্সট মাহত কেনেকৈ 2700-2800 টকা আহিব পাৰে, এইটো আছে। অকল চৰকাৰক বুলিয়ে মই দোষ দিয়া নাই, এইখন মেইন দোষী হৈছে কৰ্মচাৰীখিনি, বিদ্যুৎ বিভাগৰ কৰ্মচাৰীখিনি। আৰু অকল লাইটৰ ইলেক্ট্ৰিচিটি বিলৰ যে দাম বাঢ়িছে, যোৱাকালিৰ পৰা শুনা পাইছোঁ 5% আৰু বাঢ়িব, আৰু এইটো যে বাঢ়ি আছে অকল এইটোৱেই নহয়, এইটো চাওক আপুনি গেছৰ কথাটো চাওক, গেছৰ দাম বাঢ়ি আছে, পেট্ৰল ডিজেলৰ দাম বাঢ়ি আছে, আজি ঔষধৰ দাম বাঢ়ি গৈছে, অল আছাম অল ইণ্ডিয়া ঔষধৰ বন্ধ দিছে। গতিকে এইবিলাকতো বিজেপি চৰকাৰক আমিতো আশা কৰা নাছিলোঁ, ভাবছিলোঁ বিজেপি চৰকাৰ হৈ আহি এখন ভাল চৰকাৰ আহিব, ৰাইজে আশা কৰি বহুত কষ্ট কৰি ত্যাগ স্বীকাৰ কৰি চৰকাৰ বনাই দিল, তাৰ পৰিৱৰ্তে যে ইটো দিব খুজিছে এইটো হয়, ৰাইজে চলিব কেনেকৈ, ৰাইজে আমি ৰাইজেতো আমি ঠিকা লোৱা নাই নহওক কোনো এখন চৰকাৰক বিজেপিৰ ওপৰত। তেওঁলোকে কংগ্ৰেছ চৰকাৰ আহিব, কংগ্ৰেছ চৰকাৰ দাম বঢ়াব, পাব্লিকৰ ওপৰত মাতমাৰ মাৰিব, বিজেপি চৰকাৰ আহিব, বিজেপি চৰকাৰ পাব্লিকৰ মাতমাৰ মাৰিব, এইটোতো সম্ভৱ কথা নহয় ন। গতিকে এটা চাওক ৰাইজক মই অনুৰোধ জনাইছোঁ, বিদ্যুৎ বিভাগৰ মন্ত্ৰীকো জনাইছোঁ, লগতে মুখ্যমন্ত্ৰী অসমৰ মুখ্যমন্ত্ৰী সোণোৱাল ডাঙৰীয়াকো অনুৰোধ জনাইছোঁ, অলপ বিবেচনা কৰি এই গৰীব দুখীয়া মানুহবিলাক যাতে ভালকৈ অলপ সুস্থিতভাৱে চলিব পাৰে এইটো কথা চিন্তা কৰক। আৰু ইয়াৰ উপৰিও কথা হৈছে, বিল যে ইমানকৈ আহে, লোড শ্বেডিং কিয় ইমান হয়, আপুনি চাওক 1 ঘণ্টা লাইট নাথাকে, তাৰপিছত লোড শ্বেডিং হয়, গতিকে এনেকৈ লোড শ্বেডিংটো ঠিকে হয় কিন্তু বিল কেনেকৈ আহে বেছি, এইটো আপোনালোকে কওকচোন, আপোনালোকক মই সুধিছোঁ, এনেকৈ হ'লে ৰাইজে চলিব কেনেকৈ। গতিকে ৰাইজক আমি অনুৰোধ জনাইছোঁ, ভোট কোনে দিছে, আমাৰ দৰে মানুহবিলাকেতো ভোট দি চৰকাৰ বনাইছে, যি কথাটো হৈছে আচলতে ৰাইজে বাধ্যত পৰাইছে। আমি আচলতে এইবিলাক কৰি আমি প্ৰতিবাদ ধৰণা আমি খুবেই মই ক্ষীণ কৰোঁ, কিন্তু কথা হৈছে কি, আমি বাধ্যত পৰোঁ, এইবিলাক হৈছে আমাৰ ডাইৰেক্ট এফেক্ট কৰি আছে যে, তাৰ ওপৰত বাধ্যত পৰি আমি চৰকাৰৰ লগত আৰু বিদ্যুৎ বিভাগৰ লগত অনুৰোধ জনাইছোঁ, এই সামান্য ক্ষুদ্ৰ প্ৰতিবাদে যেন আমাক অলপমান সহায় কৰক। বিভাগীয় কৰ্তৃপক্ষৰ মতে
মিটাৰ সলনি কৰাৰ পিছতো বিদ্যুতৰ মাচুল বৃদ্ধি হোৱাৰ গুৰুত্ব অভিযোগ উত্থাপন কৰিছে গাঁওবাসীয়ে। পৰৱৰ্তী পৰ্যায়ত মিটাৰসমূহ পৰীক্ষা নকৰাকৈ বিদ্যুতৰ মাচুল আদায় দিবলগীয়া অভয়াপুৰী দেওহাটী গাঁওবাসীয়ে বিদ্যুৎ বিভাগৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে। অভয়াপুৰীৰ পৰা পাঞ্জিত চৌহান, ৰিপৰ্ট NET65 লাইভ।